স্বাগতম জানাইছো এম ডিজিটেল টেকনোলজিলৈ। নৱবৰ্ষত অৰুণোদয় আঁচনিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ গণনা কৰিছে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কৈছে আপোনালোকক শুনাম, তাৰ আগতে বিস্তৃত তথ্য জানি লওক। আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছো, যদি আমাৰ চেনেলটো তেতিয়াও নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। নৱবৰ্ষৰ প্ৰথম দিনাই ৰাজ্যৰ লাখ লাখ মহিলাক সুখবৰ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু 35 লাখ মহিলাক চৰকাৰী ধন দিয়াৰ বৃহৎ গণনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নৱবৰ্ষতে বৃহৎ গণনা কৰিছে অৰুণোদয় আঁচনিক লৈ। অৰুণোদয় আঁচনিক লৈ বৃহৎ গণনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যৰ 35 লাখ মহিলাক প্ৰদান কৰা হ'ব অৰুণোদয় আঁচনিৰ ধন। আৰু বৰ্তমান আপোনালোকে 19 লাখ মহিলাই লাভ কৰিছে অৰুণোদয় আঁচনিৰ ধন। যিহেতু আপোনালোকে বৰ্তমান 19 লাখ মহিলাই লাভ কৰি আছে অৰুণোদয় আঁচনিৰ ধন, আৰু আগন্তুক 2 মাহত মুঠ 26 লাখ মহিলাই লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন, আৰু 2 মাহৰ ভিতৰতে 26 লাখ মহিলাই লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। নৱবৰ্ষৰ প্ৰথম দিনাই অৰুণোদয় আঁচনিৰ পৰিসৰ বৃদ্ধিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ মন্তব্য কৰিছে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনিক লৈ নৱবৰ্ষত কি কৈছে আপোনালোকে নিজেই শুনি লওক। অৰুণোদয় আঁচনি আপোনালোকে জানে যে এই বছৰৰ পৰা আমি তাত 4,000 কোটি টকা বছৰত খৰচ কৰিম। আমাৰ 26 লাখ মহিলাই আৰু 2 মাহৰ পিছত পাব, এতিয়ালৈকে 19 লাখহে পাই আছে। অহা বছৰ আমি 35 লাখলৈকে যাম। 35 লাখ মহিলা হাউচ হোল্ডে পাব, আৰু অসমত টোটেল হাউচ হোল্ড আছে 52, তাৰমানে মোৰ দেন 60% টোটেল হাউচ হোল্ড উইল বি কাভাৰ্ড আণ্ডাৰ অৰুণোদয়। আৰু এটা সাৰ্বজনীনতাৰ ফালে অৰুণোদয় আঁচনিখন লাহে লাহে গৈ আছে। আৰু আজি ভাৰতত সকলোৱে স্বীকাৰ কৰে যে এইখন এখন হায়েষ্ট DBT প্ৰগ্ৰাম, য'ত কোনো কৰাপশ্যন নাই, একো নাই। হয়, নৱবৰ্ষৰ প্ৰথম দিনাই ৰাজ্যৰ লাখ লাখ মহিলাক সুখবৰ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 35 লাখ মহিলাক চৰকাৰী ধন দিয়াৰ বৃহৎ গণনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অৰুণোদয় আঁচনিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইটো বৃহৎ গণনা কৰিছে। ৰাজ্যৰ 35 লাখ মহিলাক প্ৰদান কৰা হ'ব অৰুণোদয় আঁচনিৰ ধন। বৰ্তমান 19 লাখ মহিলাই লাভ কৰিছে অৰুণোদয় আঁচনিৰ ধন, আৰু আগন্তুক 2 মাহৰ মুঠ 26 লাখ মহিলাই লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। নৱবৰ্ষৰ প্ৰথম দিনাই অৰুণোদয় পৰিসৰ বৃদ্ধিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ গণনা কৰিছে।